খুদ মাৰে মিকি মাৰ বুলি কওঁ ইয়াত কি হৈছিলে এই মানে হাতী এটা আহিছিল চাগে ল'ৰাটো ইটো পাৰ গৈছিল নেকি আহোঁতে চাগে হাতীটো লগ পালে তাক মাৰি পেলাইছে বুলি শুনিছোঁ আৰু পথাৰত পথাৰত নহয় বাৰীত আৰু বাৰীত হয় এই ল'ৰাটোৰ নামটো কি আছিলে বিশ্বহৰি লোহাৰ বুলি কওঁ আমি ইয়াত কিমান বয়সটো আপোনাৰ 40 বছৰমান হ'ব নেকি 40 নহ'ব পাৰে কম হ'ব পাৰে সেইটো মনত নাই বাৰু ইয়াততো বাঘৰ কাৰণে পিঞ্জৰা পাতিছিলে বাঘৰ পিঞ্জৰাটো দেখা নাছিলোঁ মই ক'ত এইটো ওলাইছিলে বাৰু আমাৰ মাজত ওলাইছিলে পিঞ্জৰা পাতি থৈছিলে ন হয় পিঞ্জাৰ ইয়াত পাতিছিলোঁ বৰদল মিকিৰ গাঁও ইয়াত মানে হাতী এটা আহিছিলে মানে ল'ৰাজন ক'ৰবাত গৈছিলে চাগে আহোঁতে মানে ৰাস্তাতে লগ পালে তাতেই মানে হাতীটোৱে এটাক জখম কৰিছে এনেকুৱাই হ'ব তাৰ হাতত হয়তো কিজানি টৰ্চ নাছিলে তেতিয়া মানে এই হাতীটোৱে মানে ৰাস্তাতে পাই পেলাই তাক আক্ৰমণ কৰিছে নামটো বিশ্বহৰি লোহাৰ এতিয়া হস্পিটেলত নিছে চামগুৰি তাৰপৰা নগাঁও তাৰপৰা এই বি পি চিভিল হস্পিটেলত নিছে বুলি খবৰ পাইছোঁ এতিয়া হয় এই অৱস্থাটো এতিয়া গম পোৱা নাই কিন্তু সংকটজনক হ'ব পাৰে বাঘৰ পিঞ্জৰা পতা হৈছে কিন্তু এতিয়ালৈকে বাঘটো মানে পিঞ্জৰাবদ্ধ কৰিব পৰা হোৱা নাই বাঘৰ পিঞ্জৰা পতা সময়ত ময়ো আছোঁ আমাৰ এইটো এৰিয়াটো বন্যহস্তী আৰু বাঘৰ কাৰণে মানে বিখ্যাত আৰু মাৰে মিকি মাৰ বুলি কওঁ ইয়াত কি হৈছিলে এই মানে হাতী এটা আহিছিল চাগে ল'ৰাটো ইটো পাৰ গৈছিল নেকি আহোঁতে চাগে হাতীটো লগ পালে তাক মাৰি পেলাইছে বুলি শুনিছোঁ আৰু পথাৰত পথাৰত নহয় বাৰীত আৰু বাৰীত হয় এই ল'ৰাটোৰ নামটো কি আছিলে বিশ্বহৰি লোহাৰ বুলি কওঁ আমি ইয়াত কিমান বয়সটো আপোনাৰ 40 বছৰমান হ'ব নেকি 40 নহ'ব পাৰে কম হ'ব পাৰে সেইটো মনত নাই বাৰু ইয়াততো বাঘৰ কাৰণে পিঞ্জৰা পাতিছিলে বাঘৰ পিঞ্জৰাটো দেখা নাছিলোঁ মই ক'ত এইটো ওলাইছিলে বাৰু আমাৰ মাজত ওলাইছিলে বৰদল মিকিৰ গাঁও ইয়াত মানে হাতী এটা আহিছিলে মানে ল'ৰাজন ক'ৰবাত গৈছিলে চাগে আহোঁতে মানে ৰাস্তাতে লগ পালে তাতেই মানে হাতীটোৱে এটাক জখম কৰিছে এনেকুৱাই হ'ব তাৰ হাতত হয়তো কিজানি টৰ্চ নাছিলে তেতিয়া মানে এই হাতীটোৱে মানে ৰাস্তাতে পাই পেলাই তাক আক্ৰমণ কৰিছে নামটো বিশ্বহৰি লোহাৰ এতিয়া হস্পিটেলত নিছে চামগুৰি তাৰপৰা নগাঁও তাৰপৰা এই বি পি চিভিল হস্পিটেলত নিছে বুলি খবৰ পাইছোঁ এতিয়া হয় এই অৱস্থাটো এতিয়া গম পোৱা নাই কিন্তু সংকটজনক হ'ব পাৰে বাঘৰ পিঞ্জৰা পতা হৈছে কিন্তু এতিয়ালৈকে বাঘটো মানে পিঞ্জৰাবদ্ধ কৰিব পৰা হোৱা নাই বাঘৰ পিঞ্জৰা পতা সময়ত ময়ো আছোঁ আমাৰ এইটো এৰিয়াটো বন্যহস্তী আৰু বাঘৰ কাৰণে মানে বিখ্যাত আৰু মাৰে মিকি মাৰ বুলি কওঁ ইয়াত কি হৈছিলে এই মানে হাতী এটা আহিছিল চাগে ল'ৰাটো ইটো পাৰ গৈছিল নেকি আহোঁতে চাগে হাতীটো লগ পালে তাক মাৰি পেলাইছে বুলি শুনিছোঁ আৰু পথাৰত পথাৰত নহয় বাৰীত আৰু বাৰীত হয় এই ল'ৰাটোৰ নামটো কি আছিলে বিশ্বহৰি লোহাৰ বুলি কওঁ আমি ইয়াত কিমান বয়সটো আপোনাৰ 40 বছৰমান হ'ব নেকি 40 নহ'ব পাৰে কম হ'ব পাৰে সেইটো মনত নাই বাৰু ইয়াততো বাঘৰ কাৰণে পিঞ্জৰা পাতিছিলে বাঘৰ পিঞ্জৰাটো দেখা নাছিলোঁ মই ক'ত এইটো ওলাইছিলে বাৰু আমাৰ মাজত ওলাইছিলে বৰদল মিকিৰ গাঁও ইয়াত মানে হাতী এটা আহিছিলে মানে ল'ৰাজন ক'ৰবাত গৈছিলে চাগে আহোঁতে মানে ৰাস্তাতে লগ পালে তাতেই মানে হাতীটোৱে এটাক জখম কৰিছে এনেকুৱাই হ'ব তাৰ হাতত হয়তো কিজানি টৰ্চ নাছিলে তেতিয়া মানে এই হাতীটোৱে মানে ৰাস্তাতে পাই পেলাই তাক
আক্রমণ করেছে। নামটো বিশহরি লোহার, এটা হসপিটালত নিছে সামগ্রী, তারপর নগাঁও তারপর এই বিপি সিভিল হসপিটালত নিছে বলে খবর পাইছে। এটা হয় অবস্থাটো এতিয়া গম পোৱা নাই, কিন্তু সংকটজনক হ'ব পাৰে। বাঘৰ পিঞ্জৰা পাতা হৈছে, কিন্তু এতিয়ালৈকে বাঘটো মানে পিঞ্জৰাবদ্ধ কৰিব পৰা হোৱা নাই। বাঘৰ পিঞ্জৰা পাতা সময়ত ময়ো আছোঁ। আমাৰ এইটো এৰিয়াটো বন্যহস্তী আৰু বাঘৰ কাৰণে মানে বিখ্যাত আৰু।